আকৌ এবাৰ নতুন ভিডিও এটাৰ সৈতে আপোনালোকক স্বাগতম। যোৱা ভিডিঅ'ত যদি আপোনালোকে চাইছে নিশ্চয় হয়তো গম পাইছিলে মই কৈছিলোঁ এটা এক্সাইটিং ভিডিঅ' আহি আছে বুলি, আৰু সেই ভিডিঅ'টো আজি মই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। অসমীয়া হিচাপে আমাৰ মেইন সাজযোৰ চাদৰ মেখেলাযোৰ বাৰু সকলোৱে ভাল পায় নহয় জানো, মই কিন্তু বহুত ভাল পাওঁ। আৰু ঠিক সেইদৰে যিসকলে প্ৰথমবাৰ চাদৰ মেখেলা পিন্ধিব বা এতিয়ালৈকে ভালদৰে পিন্ধি পোৱা নাই, বেলেগৰ সহায় লৈ পিন্ধি আছে বা নিজে এতিয়াও অকলে পিন্ধিবলৈ তেওঁ সক্ষম হোৱা নাই, আজি তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো স্পেচিয়েলি হয়। গতিকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব। অলৰেডি বাৰু বহুকেইটা ভিডিঅ' ড্ৰেপিঙৰ ওপৰত মই আগবঢ়াইছোঁৱেই, কিন্তু আজিৰ ভিডিঅ'টো অকণমান পৃথক হ'ব, কাৰণ মই আজি ইয়াত আগতীয়াকৈ গোটেইখিনি মেখেলা চাদৰ মানে সাজু কৰি ৰাখি মই পিন্ধাটো দেখুৱাম, মানে পিন্ধাৰ আগতেই কেনেদৰে সাজু কৰি ৰাখিব। যদি আপুনি অকলে হয়, ভাবি আছে যদি কাৰোবাৰ হেল্প হ'লে চাদৰ মেখেলাযোৰ পিন্ধিবলৈ ইজি হ'লে, কিন্তু আজি আপোনালোকে যদি এই ভিডিঅ'টো শেষলৈকে চায় তেনেহ'লে আপোনাৰ বাবে বহুত বেছি হেল্পফুল হ'ব। অকলে কাৰো সহায় নোলোৱাকৈ খুব সহজে পিন্ধিব পাৰিব, যিকোনো অকেজনত আপুনি য'তেই নাযায় কিয় ঘৰত প্ৰিপেয়াৰ কৰি লৈ চাদৰ মেখেলাযোৰ লৈ যাব পাৰে। আপুনি য'তেই ইচ্ছা তেনেদৰে আপোনাৰ মতে খুব ধুনীয়াকৈ পাৰফেক্টলি চাদৰ মেখেলাযোৰ পিন্ধিব পাৰিব। তেনেহ'লে বেছি পলম নকৰি আহকচোন চাই লওঁ ট্ৰিককেইটা কেনেদৰেনো মই পিন্ধি দেখুৱাইছোঁ বা কেনেদৰেনো মই আগতীয়াকৈ প্ৰিপেয়াৰ কৰি ৰাখিছোঁ। প্ৰথমতে বাৰু মই মেখেলাখনৰ পৰাই ষ্টাৰ্ট কৰিম। আমি প্ৰথমতে মেখেলাখন পিন্ধাৰ আগতেই মই একদম ভাঁজকেইটা দি খুব ধুনীয়াকৈ প্ৰিপেয়াৰ কৰি লৈ ল'ম, আৰু সেইবাবে মই প্ৰথমতে মেখেলাখন মই যেনেদৰে আছোঁ তেনেদৰেই মেখেলাখন পিন্ধি লৈছোঁ। লৈ মোৰ হিচাপত তিনিটা ভাঁজ খুব ধুনীয়াকৈ দি লৈছোঁ। আপোনাৰ যদি অলপ টাইমো লাগে তথাপিতো অলপ টাইম লৈ মেখেলাখনৰ খুব ধুনীয়াকৈ ভাঁজকেইটা দি লওক, পূৰা ফিটিংকৈ হোৱাকৈ। কিছুমানৰ বাবে হয়তো মেখেলাখন প্ৰস্থটো অলপ বহল বেছি হ'ব পাৰে আৰু তাৰ বাবে ধৰক ভাঁজ তিনিটাতকৈ অলপ বেছিও হ'ব পাৰে, তেতিয়াও দিব পাৰে, কোনো কথা নাই। মই ইয়াক তিনিটাই অনলি দিছোঁ আৰু এনেকুৱাকৈ ভাঁজকেইটা দিছোঁ যাতে মই খোজকাঢ়িব পাৰোঁ, কমফৰ্টেবল ফিল কৰোঁ ভাঁজকেইটা দিয়াৰ পাছতো, যাতে ইফাল সিফাল হৈ নাযায় ভাঁজকেইটা। মই ভাঁজকেইটা দি উঠি মই এনেকৈ এপাক ঘূৰি চাইছোঁ, খোজকাঢ়ি চাইছোঁ যাতে ভাঁজকেইটাৰ সৈতে মোৰ মেখেলাখন কমফৰ্টেবল হয় আৰু মই মানুহটোও যাতে কাপোৰযোৰৰ সৈতে মই কমফৰ্টেবল ফিল কৰিব পাৰোঁ। আৰু এতিয়া মোৰ জোখত সিমানখিনিলৈ হৈ গ'ল আৰু সেই ভাঁজকেইটা মই ধৰি খুব ধুনীয়াকৈ মেখেলাখন মই খুলি লৈছোঁ। এতিয়া মই মেখেলাখনত যিকেইটা ভাঁজ দিছিলোঁ সেই ভাঁজকেইটা খুব ধুনীয়াকৈ হাতেৰে এৰেঞ্জ কৰি লৈছোঁ, যিমানখিনি সম্ভৱ হাতেৰে এৰেঞ্জ কৰি লৈছোঁ আৰু এনেকৈ খুব ধুনীয়াকৈ পকাত বা সমান জেগাত পাৰি লৈ মই প্ৰেছ কৰি দিম ভাঁজকেইটা। যেনেদৰে ভাঁজকেইটা লৈছিলোঁ মই তেনেদৰে খুব ধুনীয়াকৈ এৰেঞ্জ কৰি লৈছোঁ, আৰু এৰেঞ্জ কৰোঁতে বিশেষকৈ তলফালে বেছি গুৰুত্ব দিব লাগিব যাতে তলফালে ভাঁজ ইটোৰ ওপৰত সিটো দেখা নাপায় বা মেখেলাখনৰ ভাঁজবোৰ যাতে ওলাই নাথাকে একদম সমানকৈ ৰাখিব লাগিব আৰু খুব ধুনীয়াকৈ এৰেঞ্জ কৰিব লাগিব। তাৰপাছত মই প্ৰেছ কৰি দিছোঁ, ইস্ত্ৰি কৰি দিব। এইটো কিন্তু ইস্ত্ৰি কৰাৰ আগতে খুব ধুনীয়াকৈ এৰেঞ্জ কৰি ৰ'ব লাগিব নিজৰ জোখত, মই যিটো বাৰে বাৰে কৈ আছোঁ, তাৰপাছতহে প্ৰেছ কৰিলে মেখেলাখন পাৰফেক্ট হ'ব। এতিয়া মই ভাজে ভাজে তেনেদৰে দি লৈছিলোঁ, ভাজে ভাজে মই প্ৰেছ কৰি লৈছোঁ আৰু প্ৰেছ কৰি লওঁতেও এনেকুৱাকৈ কৰিব লাগিব যাতে ভাঁজকেইটা মানে ইটোৰ ওপৰত সিটো নাথাকে, অকণমান হাফ চেণ্টিমিটাৰ হ'লেও ডিফাৰেঞ্চ থাকে। নহ'লে কি হ'ব, মেখেলাখন যেতিয়া অকণমান পিন্ধা যাব এডজাষ্ট কৰোঁতে অলপ প্ৰব্লেম হ'ব পাৰে, সেইকাৰণে 1 চেণ্টিমিটাৰ অকণমান ডিফাৰেঞ্চ ৰাখি ধুনীয়াকৈ প্ৰেছ কৰিব। আৰু এতিয়া ধুনীয়াকৈ মেখেলাখন এৰেঞ্জ হৈ গ'ল আৰু মেখেলাখন এটা ছাইডত মই ৰাখি থৈ দিলোঁ। এতিয়া আহোঁ চাদৰখনলৈ। এতিয়া চাদৰখনৰ ভাঁজ দিয়াটো আপোনালোকে হয়তো মোৰ বহুকেইটা ভিডিঅ'ত দেখিছেই মই কেনেদৰে দিওঁ, কেনেদৰে বেছি ইজি হয়। এনেদৰে যেতিয়া সমান জেগাত ৰাখি লৈ চাদৰখন ভাঁজ দিয়া হয় তেতিয়া মানে দুইফালে সমান হয় আৰু খুব কম সময়তে হয়, বেছি প্ৰব্লেমো নহয়। যদি প্ৰথমবাৰ চাদৰৰ ভাঁজ দিছে তেওঁলোকৰ কাৰণেও খুব বেছি মানে ইজি হৈ যায় এই প্ৰচেছটো। মই ঠিক এনেদৰে ভাঁজটো যিমান জোখত লাগে আপুনি যিমান জোখত বিচাৰে চাদৰৰ ভাঁজকেইটা দি ল'ব। তথাপিও মই কৈ দিছোঁ বহুত বেছি ডাঙৰো হ'ব নালাগে, বহুত বেছি সৰুও হ'ব নালাগে। যদি আপুনি বহুত ক্ষীণ হয় তেনেহ'লে ভাঁজকেইটা পাৰিলে বহুত বেছি সৰু নকৰিব। মোৰ আগতে এটা ভিডিঅ' বনাই থোৱা আছে, আপোনালোকে চাব পাৰে চাদৰ মেখেলাযোৰ পাৰফেক্টলি কিমান জোখত কেনেদৰে পিন্ধিলে বেছি ভাল লাগিব। বাৰু চাদৰখনৰ এনেদৰে ভাঁজ দি লোৱাৰ পাছত একদম লাষ্টৰ ফালে পিন এটা মাৰিলোঁ, অকণমান মাজত পিন এটা মাৰিছোঁ। এতিয়া এইখিনি ভাঁজটো দিয়া কমপ্লিট হোৱাৰ পাছত এতিয়া আগলৈ দেখিব পাৰিব মই চাদৰখন কেনেদৰে নিজৰ গাৰ জোখ দি ভাঁজটো দিবলৈ মই যত্ন কৰিম।
এতিয়া দেখিব পাৰিছে মই অনলি দুটা পিন চাদৰখনত মই মাৰি লৈছোঁ আৰু এতিয়া মই চাদৰখন গাত লৈ চাম। মই যেনেদৰে আছোঁ তেনেদৰে মই লৈ লৈছোঁ, গাত মই লৈ লৈছোঁ। কিমান জোখত আহিলে চাদৰখন পাৰফেক্টলি মানে ড্ৰেপ হৈ যাব সেই হিচাপে মই লৈ লৈছোঁ চাদৰখন। আৰু লৈ আৰু মই সেই জোখত পিন এটা মাৰি দিছোঁ কান্ধত, যিটো জোখত মই চাদৰখন লৈ লৈছোঁ আৰু সেইখিনিত মই পিন এটা মাৰি দিছোঁ। এতিয়া মই কি কৰিম আপোনালোকে দেখিব পাৰিব, আমি যিহেতু চাদৰখন গাত লওঁতে বুকৰ সন্মুখৰখিনি আমি কেনেদৰে প্লেটছবিলাক এৰেঞ্জ কৰোঁ সেইখিনি মই এনেদৰে তলত মই এৰেঞ্জ কৰি ল'ম আগতীয়াকৈ, মানে পিন্ধাৰ আগতে। যিহেতু মই জোখ কৰি মই পিনটোটো মাৰিয়ে ল'লোঁ, কান্ধত সেইখিনি লৈ আহিব মই যিখিনি পিন মাৰিছোঁ, গতিকে সন্মুখৰ যিখিনি হ'ব সেইখিনি মোৰ সন্মুখত থাকিব, গতিকে সেইখিনিত মই এনেকৈ প্লেটছবিলাক অলপকৈ মেলি মেলি দি তেনেদৰে মই এৰেঞ্জ কৰিবলৈ যত্ন কৰিম। দেখিব পাৰিছে কেনেদৰে এৰেঞ্জ কৰিছোঁ, হয়তো গাত লৈ সিমানখিনি এৰেঞ্জ কৰিবলৈ মই যত্ন কৰিছোঁ কিমানখিনিলে হয়। এনেদৰে অলপ অলপকৈ পাৰিলে অলপমান বহল কৰি এৰেঞ্জ কৰিব, মানে পাৰফেক্টলি চাদৰখন সন্মুখৰখিনি ড্ৰেপিং খুব ধুনীয়া হৈ যাব। আৰু এতিয়া মই যিখিনি প্লেটছ এনেদৰে এৰেঞ্জ কৰি ল'লোঁ তাৰ ওপৰত মই প্ৰেছ কৰি দিম। খুব ধুনীয়াকৈ প্ৰেছ কৰি লৈছোঁ আৰু যিকোনো চাদৰ মেখেলা হ'লে আপুনি এই প্ৰচেছটো কৰিব পাৰিব বা আগতীয়াকৈ প্ৰিপেয়াৰ কৰি ল'ব পাৰিব। চাদৰ আৰু মেখেলাখন প্ৰিপেয়াৰ কৰা কমপ্লিট হৈ গ'ল, এতিয়া হ'ল ব্লাউজটোলৈ। ব্লাউজটো চিলাওঁতে অলপ ভালদৰে গুৰুত্ব দিব লাগিব, যিটো মই সন্মুখৰখিনি দেখুৱালোঁ, যিটো বাহুৰ ছাইডে আহিব এইখিনি স্লিভত, এইখিনি খুব ধুনীয়াকৈ ফিটিং হৈ থাকিব দিব। যদি ব্লাউজটো বাকী গাৰ অংশ আনফিটিং হ'লেও কোনো কথা নাই, যদি হাতটোৰ সেই অংশ ফিটিং নহয় তেনেহ'লে ব্লাউজটো দেখিবলৈ ভাল নালাগে। এতিয়া আহোঁ মানে মেখেলাৰ তলত যিটো আমি পিন্ধো পেটিকোট বুলি কয় সেইটো কেনেদৰে পিন্ধিম। তাত পেটিকোটটো খুব ধুনীয়াকৈ পিন্ধিব, যদি আপোনাৰ চাইজত পেটিকোটটোৰ হাইটটো নিমিলে অলপ দীঘল হয় তেনেহ'লে মই কোৱা মই দেখুওৱাৰ নিচিনাকৈ অকণমান এনেকৈ কোচাই ল'ব পাৰিব। আৰু যাতে মেখেলাখন পিন্ধোতে দুই ভৰিৰ মাজত সোমাই নাযায় বা খোজকাঢ়োতে আনকমফৰ্টেবল ফিল নহয় তাৰ বাবে পেটিকোটটোৰ দুইফালে যিটো এক্সেছ কাপোৰখিনি থাকে এনেকৈ কোচাই আনি দুই চাইডে খুব ধুনীয়াকৈ এনেদৰে টাক কৰি ল'ব পাৰিব। এতিয়া দেখিব পাৰিছে চাগে মোৰ পেটিকোটটো কিমানখিনি জোখত আহিছে। এতিয়া এইখিনিতে আহিলে চেণ্ডেলযোৰ পিন্ধিবৰ কাৰণে, এতিয়া মেখেলাখন পিন্ধাৰ আগতে মানে পেটিকোটটো পিন্ধি উঠিয়ে আপুনি চেণ্ডেলযোৰ পিন্ধিব পাৰে। আৰু চেণ্ডেলযোৰ পিন্ধি লোৱাৰ পিছত এতিয়া আমি মেখেলাখন পিন্ধিবলৈ ট্ৰাই কৰিম। মই এতিয়া আগতীয়াকৈ প্ৰিপেয়াৰ কৰি ৰাখি থৈছিলোঁ ন মেখেলাখন, এতিয়া সেইদৰে যেনেদৰে আছিল তেনেদৰে মই মেখেলাখন পিন্ধিবলৈ ট্ৰাই কৰিছোঁ। আৰু এয়া মই পিন্ধি ল'লোঁ আৰু যিকেইটা ভাজত মই প্ৰেছ কৰি ৰাখিছিলোঁ সেই ভাজে ভাজে মই মেখেলাখনত খুব ধুনীয়াকৈ প্লেটছকেইটা বনাই ল'ম। আৰু এইখিনিতো কোনো কষ্ট কৰিবলগীয়া নাথাকে যিহেতু আগতীয়াকৈ প্লেটছকেইটা বনাই মই প্ৰেছ কৰিয়ে ৰাখিছিলোঁ। আৰু এতিয়া খুব ধুনীয়াকৈ হৈয়ে যাব মেখেলাখন পাৰফেক্ট। এতিয়া মেখেলাখন আগতে পিন্ধাৰ মই বহুতকেইটা টিপছ মই দিয়ে থৈছোঁ আৰু আপুনি যদি আগৰ ভিডিঅ'বোৰ চাইছে তেনেহ'লে জানিব পাৰিছে মেখেলাখন কোনখিনি জেগাত টাক কৰিলে বেছি পাৰফেক্ট হয়। যিটো মই কৈছিলোঁ নাভিৰ ফ্ৰণ্টত বা অকণমান ৰাইট ছাইডে আহিলেও কোনো কথা নাই, কিন্তু মেক্সিমাম নাভিৰ ফ্ৰণ্টত যদি মানে টাক কৰা যায় তেতিয়া মেখেলাখন পিন্ধি দেখিবলৈ খুব ধুনীয়া পাৰফেক্ট লুক এটা আহে। এতিয়া মেখেলাখন মই টাক কৰি দিছোঁ, নাভিৰ ফ্ৰণ্টতে দিছোঁ বা অকণমান ছাইডত আহিব পাৰে আৰু যিখিনি এক্সট্ৰা ফেব্ৰিক ৰৈ গৈছে মেখেলাখনৰ ঘূৰি ঘূৰি খুব ধুনীয়াকৈ মই পেটিকোটৰ সৈতে টাক কৰি গৈছোঁ, এয়া দেখিব পাৰে। আৰু খুব ধুনীয়াকৈ খোজকাঢ়ি চাব যাতে পাৰফেক্ট হৈছে নে নাই মেখেলাখন। আৰু এয়া মোৰ মেখেলাখন পাৰফেক্টলি পিন্ধা হৈ গ'ল। আৰু এতিয়া আহোঁ চাদৰখন। চাদৰখনত যিহেতু অলৰেডি মই আগতীয়াকৈ প্লেটছবিলাক বনায়ে থৈ দিছিলোঁ বা প্ৰেছ কৰি ৰাখিছিলোঁ, এতিয়া যিখিনি কান্ধত পিনটো আহিছিলে আৰু মই সেইখিনিতে পিনটো ক'ত মাৰিম দেখিব পাৰিবা, একদম পিছফালে মই পিনটো মাৰিছোঁ। আগতে পিছফালে পিনটো মাৰি ল'ব, নহ'লে সন্মুখৰ ফালে গোটেইখিনি হোৱাৰ পাছত পিছফালে পিনটো মাৰাটো অকণমান আনকমফৰ্টেবল হয় বা নিজে নোৱাৰি, সেইকাৰণে মই পিছফালে আগতে পিনটো মাৰি দিছোঁ। এতিয়া সন্মুখৰখিনিত অলপমান গুৰুত্ব দিয়ক মই কেনেদৰে পিন মাৰিছোঁ। সন্মুখৰখিনিত যিটো সন্মুখৰ ফালে যিটো পটি আহিব সেই পটিটো এটা ভাঁজ দি দিছোঁ মই, আৰু ভাঁজ দি ব্লাউজৰ সৈতে মই গোটেইখিনি প্লিটছ একেলগে পিন এটা মাৰি দিছোঁ। এইটো কিয় মাৰিছোঁ আপোনালোকে যেতিয়া পিন্ধিব তেতিয়া নিজেই গম পাব। এইটো মাৰিলে কি হ'ব জানেনে, যিটো পটিটো সন্মুখৰ পটিটো বাৰে বাৰে খহি নাযায়, খুব ধুনীয়াকৈ টাইট হৈ ফিটিং কৰি থাকিব আৰু চাদৰখনৰ ভাঁজকেইটাও খুব ধুনীয়া পাৰফেক্ট হ'ব।
এতিয়া চাদৰখনৰ সন্মুখৰ ফাঁচকেইটা যিকেইটাত মই প্ৰেছ কৰি ৰাখিছিলোঁ সেইকেইটা মিলাই লৈছোঁ আৰু এইখিনি যেতিয়া ফাঁচকেইটা প্ৰেছ কৰি ৰাখিছোঁ কোনো ধৰণৰ ইফাল ইফাল হোৱাৰ চান্স নাথাকে, খেলি মেলি হোৱাৰ চান্স নাথাকে। আৰু এতিয়া মই পিছফালে খুব ধুনীয়াকৈ চাদৰখন আনি লৈছোঁ জোখখিনিৰ সৈতে, আৰু আনি লৈ অলপ টাইটকৈ আনিব চাদৰখন, মানে আগফালৰ পৰা পিছফাললৈ। আৰু এয়া দেখিছে মই লাষ্টৰ প্ৰতিটো কোলৈকে আনিছোঁ, নাভিটো আৰ হোৱাকৈ আনিছোঁ। কিছুমান এনেকুৱা হয় যিটো প্ৰথমবাৰ চাদৰ মেখেলা পিন্ধিছে মানে পেট ওলালে অকণমান আনকমফৰ্টেবল ফিল হয়, সেইবিলাকৰ কাৰণেও মানে ভাল হ'ব যাতে নাভি বা পেট তেনেকৈ ওলাই নাথাকিব। আৰু এনেকৈ মই যেনেদৰে দেখুৱাইছোঁ তেনেদৰে কৰিব আৰু খুব ধুনীয়াকৈ টাইট কৰি আনিব। আৰু এতিয়া চাব পাৰে কিছুমান মেখেলা চাদৰৰ চাদৰখন অকণমান দীঘল থাকে আৰু চুচৰি যোৱাৰ সম্ভাৱনা থাকে, এতিয়া তাৰ বাবে মই মেখেলা চাদৰখনত এটা টিক দিছোঁ, এটা সৰুকৈ ভাঁজ এটা দি ল'ব, লৈ মেখেলাখনত এনেদৰে খহি দিব, খুব ধুনীয়াকৈ খহি দিব আৰু পতিটো অলপ ওলাই থাকিব দিব। এইটো অলপ ষ্টাইলিছ লুক এটা দিয়ে যদি পতিটো তেনেদৰে ওলাই থাকে। আৰু এনেকৈ আগফালৰ প্লেটছকেইটাখিনি মিলাই লৈছোঁ যাতে খুব ধুনীয়া ৱেভ এটা আহে আৰু সন্মুখৰ ফালৰ পৰা দেখিবলৈ খুব ধুনীয়া হয়, যাতে এনেকুৱা লাগে এইখিনি প্ৰেছ কৰি ৰাখিছে নেকি, পিন মাৰি দিয়া হৈছে নেকি, তেনেকুৱা লাগিব। আৰু এতিয়া আমি সন্মুখৰ ফালৰখিনি ট্ৰায়েংগল শ্বেপত খুব ধুনীয়াকৈ শ্বেপ এটা দি দিম। যিমান পাৰি এইটো যদি সৰুকৈ দিয়া হয় এই সন্মুখৰ এই প্লেটছখিনি দেখিবলৈ কিন্তু খুব ধুনীয়া লাগে, পাৰিলে এইটো সৰু কৰি দিব। আৰু সেইখিনিত যিটো ভাঁজ দিছোঁ মই সেই ভাঁজটো ট্ৰায়েংগুলৰ চিহ্নটোৰ ওচৰত মানে শ্বেপটোৰ ওচৰতে মই পিনটো মাৰিছোঁ। আৰু এতিয়া মই আগতে যিখিনি প্লেটছ মানে খহি দিছিলোঁ সেইখিনিৰ লগতে একেলগে খুচি দিছোঁ নাভিৰ অকণমান ৰাইট ছাইডে, আৰু সেয়া হৈ গ'ল প্লেটছখিনি বনোৱা। এতিয়া মই আগতে যিখিনি পিন মাৰিছিলোঁ সেই পিনখিনি মই খুলি দিম চাদৰৰ পৰা, আৰু সেইখিনি খুলি দিলোঁ। দিয়াৰ পাছত মই আকৌ ক'ত পিন মাৰিম আপুনি চাব পাৰিব। সন্মুখৰ আঁচলখিনি আপুনি এতিয়া ভাবিব পাৰে অলপ লুজ হ'ব পাৰে, পিছত খহি যাব পাৰে সন্মুখৰ ফালৰ বা বুকুৰ ফালৰ পটিকেইটা, কিন্তু এনেকুৱা একেবাৰেই নহয়, খুব ধুনীয়া টাইট হৈ গৈছে। আৰু সন্মুখৰ ফালে মই এতিয়া মই এটাই পিন মাৰিম, যিটো আপুনি চাব পাৰে একদম লাষ্টৰ পটিটোৰ সৈতে আৰু মেখেলাৰ সৈতে খুব ধুনীয়াকৈ পিন এটা মাৰি গৈছোঁ, যাতে এই পটিটো সন্মুখৰ ফালে খহি নাহে, আপুনি বহিলে বা হালিলে সেই পটিটো কেতিয়াও আঁতৰি নাহে আৰু খুব ধুনীয়া ফিটিংকৈ হৈ থাকিব আপোনাৰ মেখেলা চাদৰযোৰ। আৰু এয়া মোৰ ড্ৰেপিং কমপ্লিট হৈ গ'ল প্ৰি প্ৰিপেয়াৰ্ড প্ৰচিজৰ সৈতে। আৰু এয়া কেনেকুৱা লাগিছে নিশ্চয় জনাব, আৰু আপোনালোকেও এই গোটেইখিনি প্ৰচেছ ফলো কৰি এবাৰ পিন্ধি চাব যদি আপুনি বিগিনাৰ হয়, টিনেজাৰ হয় আৰু একেবাৰে বেলেগৰ সহায় নোলোৱাকৈ আপুনি পিন্ধিব নোৱাৰে, এনেদৰে পিন্ধি চাবচোন। আপোনালোকে সদায় খুব ধুনীয়াকৈ পাৰ্ফেক্টলি চাদৰ মেখেলাযোৰ পিন্ধিব পাৰিব আৰু একেবাৰে প্ৰ' হৈ যাব। শেষত ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় জনাবলৈ নাপাহৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও ছাবস্ক্ৰাইব কৰি থৈ যাব। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।